নমস্কাৰ বন্ধুসকল, আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছে আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই। আপোনালোকৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড যদি এতিয়ালৈকে লিংক কৰা নাই তেনেহ'লে আপোনালোকে সোনকালে লিংক কৰি লওক, নহ'লে আপোনালোকৰ 1000 টকাকৈ জৰিমনা দিব লাগিব। আৰু শেষ তাৰিখ হ'ল, অন্তিম তাৰিখটো হ'ল আপোনালোকৰ 30 জুনৰ আগতে আপোনালোকৰ এই লিংকটো কৰি ল'ব লাগিব। আপোনাৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক কৰি ল'ব লাগিব। যিহেতু মই আগতে ভিডিঅ' বনাই ৰাখিছোঁ কেনেকৈ আপোনালোকে আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক কৰিব পাৰিব, সেই ভিডিঅ' লিংকটো মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ। আপোনালোকে তাত গৈ পেলাই আপোনালোকে ভিডিঅ'টো চাই পেলাই আপোনালোকৰ পান কাৰ্ডটো আৰু আধাৰ কাৰ্ডটো লিংক কৰি ল'ব পাৰিব। তাৰপিছত আপোনালোকৰ যদি বেংক একাউণ্ট থাকে আৰু আপোনালোকৰ বেংক একাউণ্ট যদি আছে তেনেহ'লে আপোনালোকৰ বাবে আৰু গুৰুত্বপূৰ্ণ খবৰ আৰু এটা আহি গৈছে। কাৰণ আপোনালোকৰ বেংক একাউণ্টৰ ifsc কোডটো চেঞ্জ হৈ যাব। আৰু কেনেকৈ চেঞ্জ হ'ব মই সবিশেষ এইটো ভিডিঅ'টোত দেখুৱাম। আৰু আপোনালোকৰ যদি PM কিষাণ সন্মান নিধি যোজনাত আপোনাৰ নাম আছে আৰু আপোনাৰ যদি কিবা অসুবিধা হৈছে আপোনাৰ PM কিষাণ সন্মান নিধি যোজনাত, বা আপোনাৰ কিবা টকা সোমোৱা নাই, আপোনাৰ সম্পূৰ্ণ ডকুমেণ্টছ ঠিকেই আছে, ঠিকেই আপলোড কৰিছিলে বা আপোনালোকৰ ঠিকেই প্ৰমাণপত্ৰ দিছিলে, তথাপিও আপোনাৰ টকাটো আপোনাৰ বেংক একাউণ্টত সোমোৱা নাই, তেনেহ'লে আপোনালোকে কমপ্লেইন কৰিব পাৰিব। আৰু ইতিমধ্যে 2টা নম্বৰ মুকলি কৰি দিয়া হৈছে। আপোনালোকক মই সেই 2টা নম্বৰো দেখুৱাই দিম আৰু আপোনালোকক দি দিম। আৰু আপোনালোকে কেনেকৈ কমপ্লেইন কৰিব, কেনেকৈ কি কৰিব সবিশেষ মই এইটো ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ নতুন ভিডিঅ' যদি আপোনালোকে সকলোতকৈ আগত পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি পেলাই অল নটিফিকেশ্যনত ৰাখি দিব। কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰোঁ, আপোনালোকে সকলোতকৈ আগত পাই থাকিব। হাতত মাত্ৰ 16 দিন, 30 জুনৰ পূৰ্বে কৰিব লাগিব 5টা বিশেষ কাম, নহ'লে বিপদত পৰাৰ সম্ভাৱনা। আধাৰ আৰু পান কাৰ্ড লিংক কৰিব লাগিব 30 জুনৰ পূৰ্বে। কেইবাটাও বেংকৰ সলনি হ'ব ifsc কোড, সলনি হ'ব কেইবাটাও বেংকৰ ফিক্সড ডিপ'জিটৰ পদ্ধতি। কিন্তু কেনেকৈ কৰিব পান আধাৰ কাৰ্ডৰ লিংক? SMS জৰিয়তে লিংক কৰিব পাৰিব পান কাৰ্ড, আধাৰ কাৰ্ড। আৰু আপোনালোকৰ বাবে 2টা নম্বৰ মুকলি কৰি দিয়া হৈছে, 567678 আৰু এটা নম্বৰ হ'ল 56161 লৈ SMS পঠিয়াব লাগিব। আপোনালোকে SMS পঠিয়াৰ আগতে আপোনালোকে লিখিব লাগিব UID পেন লিখি পেলাই স্পেচ লিখিব, স্পেচ দি পেলাই আপোনালোকে 12টা সংখ্যাৰ আপোনালোকৰ আধাৰ কাৰ্ডৰ নম্বৰটো লিখিব, লিখাৰ পিছত আকৌ স্পেচ দিব, দি পেলাই আপোনালোকৰ পান কাৰ্ডৰ নম্বৰটো লিখিব, লিখি পেলাই আপোনালোকে চেণ্ড কৰি দিব। মই অলপ আগতে যি নম্বৰটো আপোনালোকক কৈছোঁ সেই নম্বৰটোত আপোনালোকে চেণ্ড কৰি দিব লাগিব। তাৰপিছত আপোনালোকৰ পেন কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰি দিয়া হ'ব। আৰু আপোনালোকে চাওক, ইয়াতে অনলাইনৰ জৰিয়তেও কৰিব পাৰিব লিংক। অনলাইন জৰিয়তে যদি আপোনালোকে লিংক কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াতে ৱেবছাইটটো, যিহেতু মই আপোনালোকক আগতে ভিডিঅ'ত দেখুৱাই দিছোঁ আপোনালোকে পান কাৰ্ড আৰু আধাৰ কাৰ্ড কেনেকৈ লিংক কৰিব, কিন্তু মই এটা কথা জনাই দিওঁ আপোনালোকক, আগতে যিটো ৱেবছাইটৰ নাম আছিলে সেই নামটো অলপ চেঞ্জ হৈ আহিছে। www.incometexindiaefiling.gov.in যোগে লিংক কৰিব পাৰিব। লিংক নকৰিলে 1000 টকাৰ জৰিমনা ভৰিব লগা হ'ব পাৰে। SBIয়ে 30 জুনৰ ভিতৰত লিংক কৰিবলৈ টুইট যোগে আহ্বান জনাইছে। চিণ্ডিকেট বেংক আৰু কানাড়া বেংকৰ সলনি হ'ব ifsc কোড। 1 জুলাইৰ পৰা নতুন ifsc কোড ল'ব লাগিব গ্ৰাহকসকলে। PM কিষাণৰ বাবেও 30 জুনৰ ভিতৰত আবেদন কৰিব লাগিব। PM কিষাণৰ হিতাধিকাৰীয়ে অসুবিধা সন্মুখীন হ'লে ফোন কৰিব পাৰিব। আৰু ফোন নম্বৰ 2টা হ'ল, 2টা ফোন নম্বৰ ইতিমধ্যে মুকলি কৰি দিয়া হৈছে। আৰু 2টা ফোন নম্বৰ হ'ল 01124300606 আৰু এটা নম্বৰ হ'ল 180030003468। এই নম্বৰত ফোন কৰিব পাৰিব। ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰি দিব। আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যনত ৰাখি দিব। কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।